মোক নিমন্ত্ৰণ কৰিছে, কিন্তু মই ভাবোঁ যে সকলোৱে যদি দিল্লীলৈ যায় তেতিয়া গুৱাহাটীত থাকিব কোন, অসমত থাকিব কোন? গুৱাহাটীৰ আমাৰ যিখিনি সাংগঠনিক গোট আছে বা প্ৰশাসন আছে, এখেতসকলেওতো লাচিত দিৱস এটা পালন কৰিব। আজি ধৰি লওক জে বি ল' কলেজৰ এটা ফাংচন আছে, মই যদি দিল্লীত বহি থাকোঁ আৰু দৰ্শক হিচাপে মোৰ যদি তাত কিবা মুখ্য ভূমিকা থাকিলে হয়, তেতিয়াহ'লে হয়তো মই যোৱাটো এটা বাধ্যবাধকতা থাকিলে হয়। যিহেতু মই একমাত্ৰ দৰ্শক হৈ দিল্লীলৈতো আৰু পাপনৰ সংগীত চাবলৈ যোৱাৰ কোনো যুক্তি নাই। মই ইয়াতে আছোঁ, আমাৰ যিখিনি আমাৰ ইয়াৰ গুৱাহাটীত যিখিনি অনুষ্ঠান হৈছে সেই অনুষ্ঠানত ৰাইজৰ লগতে আছোঁ। মোক নিমন্ত্ৰণ কৰিছে, কিন্তু মই ভাবোঁ যে সকলোৱে যদি দিল্লীলৈ যায় তেতিয়া গুৱাহাটীত থাকিব কোন, অসমত থাকিব কোন? গুৱাহাটীৰ আমাৰ যিখিনি সাংগঠনিক গোট আছে বা প্ৰশাসন আছে, এখেতসকলেওতো লাচিত দিৱস এটা পালন কৰিব। আজি ধৰি লওক জে বি ল' কলেজৰ এটা ফাংচন আছে, মই যদি দিল্লীত বহি থাকোঁ আৰু দৰ্শক হিচাপে মোৰ যদি তাত কিবা মুখ্য ভূমিকা থাকিলে হয়, তেতিয়াহ'লে হয়তো মই যোৱাটো এটা বাধ্যবাধকতা থাকিলে হয়। যিহেতু মই একমাত্ৰ দৰ্শক হৈ দিল্লীলৈতো আৰু পাপনৰ সংগীত চাবলৈ যোৱাৰ কোনো যুক্তি নাই। মই ইয়াতে আছোঁ, আমাৰ যিখিনি আমাৰ ইয়াৰ গুৱাহাটীত যিখিনি অনুষ্ঠান হৈছে সেই অনুষ্ঠানত ৰাইজৰ লগতে আছোঁ। মোক নিমন্ত্ৰণ কৰিছে, কিন্তু মই ভাবোঁ যে সকলোৱে যদি দিল্লীলৈ যায় তেতিয়া গুৱাহাটীত থাকিব কোন, অসমত থাকিব কোন? গুৱাহাটীৰ আমাৰ যিখিনি সাংগঠনিক গোট আছে বা প্ৰশাসন আছে, এখেতসকলেওতো লাচিত দিৱস এটা পালন কৰিব। আজি ধৰি লওক জে বি ল' কলেজৰ এটা ফাংচন আছে, মই যদি দিল্লীত বহি থাকোঁ আৰু দৰ্শক হিচাপে মোৰ যদি তাত কিবা মুখ্য ভূমিকা থাকিলে হয়, তেতিয়াহ'লে হয়তো মই যোৱাটো এটা বাধ্যবাধকতা থাকিলে হয়। যিহেতু মই একমাত্ৰ দৰ্শক হৈ দিল্লীলৈতো আৰু পাপনৰ সংগীত চাবলৈ যোৱাৰ কোনো যুক্তি নাই। মই ইয়াতে আছোঁ, আমাৰ যিখিনি আমাৰ ইয়াৰ গুৱাহাটীত যিখিনি অনুষ্ঠান হৈছে সেই অনুষ্ঠানত ৰাইজৰ লগতে আছোঁ। মোক নিমন্ত্ৰণ কৰিছে, কিন্তু মই ভাবোঁ যে সকলোৱে যদি দিল্লীলৈ যায় তেতিয়া গুৱাহাটীত থাকিব কোন, অসমত থাকিব কোন? গুৱাহাটীৰ আমাৰ যিখিনি সাংগঠনিক গোট আছে বা প্ৰশাসন আছে, এখেতসকলেওতো লাচিত দিৱস এটা পালন কৰিব। আজি ধৰি লওক জে বি ল' কলেজৰ এটা ফাংচন আছে, মই যদি দিল্লীত বহি থাকোঁ আৰু দৰ্শক হিচাপে মোৰ যদি তাত কিবা মুখ্য ভূমিকা থাকিলে হয়, তেতিয়াহ'লে হয়তো মই যোৱাটো এটা বাধ্যবাধকতা থাকিলে হয়। যিহেতু মই একমাত্ৰ দৰ্শক হৈ দিল্লীলৈতো আৰু পাপনৰ সংগীত চাবলৈ যোৱাৰ কোনো যুক্তি নাই। মই ইয়াতে আছোঁ, আমাৰ যিখিনি আমাৰ ইয়াৰ গুৱাহাটীত যিখিনি অনুষ্ঠান হৈছে সেই অনুষ্ঠানত ৰাইজৰ লগতে আছোঁ।